নমস্কাৰ জানিছোঁ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আজি মই বনাব লৈছোঁ পাৰ মাংস। এয়া হৈছে পাৰ মাংস। ইয়াতে দুটা পাৰ আছে, দোকানতে কাটি কৰি লৈ আহিছে পাৰকেইটা। আৰু আহকচোন ভিডিঅ'টো শেষলৈকে চাওক মই কেনেকৈ পাৰ মাংস বনাওঁ। ইয়াৰ কাৰণে মই লৈ লৈছোঁ কেইটামান কেঁচা জলকীয়া, কেইটামান শুকান জলকীয়া, এটা নহৰু, দুটা পিঁয়াজ, এটা আলু আৰু এইফালে জিৰা তিয়াই লৈছোঁ। বাকী বস্তুখিনি মই দি থাকোঁতে আপোনালোকক দেখুৱাই দিম। আহক ভিডিঅ'টো শেষলৈকে চাওক। এতিয়া মাংসখিনি ভালদৰে ধুই লৈছোঁ। এইফালে মছলাখিনিও গোটেইখিনি পিচি ল'লোঁ। ইয়াৰে মই দুচামুচ দিছোঁ মছলা, গোটেইখিনি দিয়া নাই। আৰু ইয়াতে মই সোৱাদ অনুযায়ী দিছোঁ নিমখ, আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী দি ল'ব। আৰু এতিয়া দিছোঁ হালধি পাউডাৰ। আৰু এতিয়া মই দি দিম কাটি লোৱা পিঁয়াজখিনি। কাটি লোৱা পিঁয়াজখিনি দিয়া পিছত এতিয়া দিছোঁ মিঠাতেল অকণমান। এতিয়া মই ভালদৰে সানি ল'ম এইখিনি। এতিয়া মই ভালদৰে এনেকৈ মিহল কৰি ল'ম। ধুনীয়াকৈ সানি লৈছোঁ, দেখিছেনে? এতিয়া মোৰ সনা হৈ গ'ল। কেৰাহীখন পাতি গৰম হ'ল, তাতে মই অলপমান তেল দিছোঁ, অকণমান কমিব আৰু অলপ দি লৈছোঁ। এতিয়া মই ইয়াতে দুখিলা তেজপাত দি দিছোঁ আৰু লগতে অকণমান চম্বাৰ মছলা দি দিছোঁ আৰু গেছটো অকণ কমাই দিলোঁ। এতিয়া ইয়াৰ লগালগ মই মাংসখিনি দি দিম। মাংসখিনি দি লৈ মই ভালদৰে লৰাই দিম। মাংসখিনি দিয়াৰ পিছতে মই লগালগ ইয়াতে আলুখিনি দি দিছোঁ। আলুখিনি দি লৈ মই এনেকৈ লৰাই দিম ভালকৈ। এতিয়া মই ইয়াতে ঢাকনি এখন লগাই অকণমান ভাপতে সিজিব দিম। অলপমান পিছত মই ঢাকনখন খুলি চালোঁ আৰু বৰ ধুনীয়াকৈ তেল দিব হৈছে, দেখিছেনে? আৰু ইয়াৰ মাজতে মই অকণমান দুদিন ৰেড চিলি। যিসকলে জ্বলা কমকৈ খায় তেখেতসকলে নিদিলেও হ'ব। মই অলপ বেছিকৈ খাওঁ কাৰণে জ্বলা অকণমান বেছিকৈ দি লৈছোঁ। এতিয়া মই গৰম মছলাখিনি খুন্দি লওঁ। কেইটামান জালুক লৈছোঁ, তিনিটা ইলাইচি, ডালচেনি আৰু লং লৈছোঁ। এইখিনি মই খুন্দি লওঁ। 10 মিনিটমানৰ পিছত আকৌ ঢাকনিখন কৰি দিলোঁ আৰু লগাই দিছোঁ। আলু সিজি লৈছোঁ। এতিয়া মই ইয়াতে পানী ঢালি দিম। এতিয়া মই পানী ঢালি দিলোঁ, গৰম পানী হ'ব দিছিলোঁ। পানীখিনি ঢালি লৈ আকৌ মই 10 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিম। 10 মিনিটমানৰ পিছত মই আকৌ এনেকৈ ঢাকনিখন খুলি দিলোঁ, দেখিছেনে? ইমান ধুনীয়াকৈ উতলি আছে। আৰু ইয়াৰ লগে লগে মই খুন্দি লোৱা গৰম মছলাখিনি ইয়াতে দি দিলোঁ। দি লৈ মই ভালদৰে মিহল কৰি দিছোঁ। আৰু বেছি উতলাই নাথাকোঁ, এনেকৈ জোলকৈ ৰাখিম মই। এয়া মোৰ বনাই হৈ গ'ল পাৰৰ মাংস। আজিলৈ ভিডিঅ'টো ইমানে। আকৌ লগ পাম আন এটি ভিডিঅ'লৈ। যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো বজাই দিব।